অট্টালিকা ব্লগৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আছোঁ দেৰগাঁৱত মোৰ মা দেউতাৰ ঘৰত, আৰু ইয়াতে আহি মাৰ ফুলবিলাক বৰ ধুনীয়াকৈ ফুলি থকা দেখা পালোঁ। আৰু মায়ে খুব কষ্টকৈ ফুলনিখন বনাইছে, ফুলো কৰিছে, লগতে অলপ চব্জিও কৰিছে। গতিকে ভাবিলোঁ আজি বহুদিন যিহেতু ভিডিঅ' দিয়াই নাই, আজি আপোনালোকৰ লগতে ফুলখিনি শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা হয় লাগিছে ফুলখিনি। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখনেই হৈছে আমাৰ ঘৰৰ সৰু ফুলনিখন, ইয়াৰ পৰাই আৰম্ভ হৈছে। আৰু ছাইডত কিছুমান ডাঙৰ ডাঙৰ গছ আছে আৰু ফুলনিখন এতিয়া আৰম্ভ হ'ব আমাৰ। ফুলবিলাক কিছুমান ফুলি শেষেই হ'ল আৰু আমি অহালৈকে, তথাপিতো যোনখিনি আছে সেইখিনি আপোনালোকক দেখুৱাইছোঁ। পইনচেটিয়াজোপা খুব ধুনীয়াকৈ ফুলি আছে, তাৰ লগতে আৰু এইকেইজোপা ক্ৰিচেণ্টিমাম। আৰু এইটো মোৰ মৰমৰ জন হয়, বহি আছে ধুনীয়াকৈ। এজোপাও খুব ধুনীয়াকৈ ফুলি আছে, দেখিছেনে বাৰু? আৰু ইয়াতো কিছুমান ফুল এনেকৈ মায়ে থৈ দিছে। আৰু এইজোপা হৈছে কপৌ ফুল, বহাগ বিহুৰ সময়ত ফুলিব আৰু। আৰু এইফালেও কিছুমান এইদৰে ফুল ফুলি আছে। আৰু এনেকৈ কিছুমান আগফালে বাৰাণ্ডাত মায়ে কিছুমান সজাব পৰা ফুল এইদৰে ৰাখিছে। আৰু এইখিনি মই মাক গিফ্ট দিছোঁ এবাৰ, এইকেইটা আপোনালোকক মই দেখুৱাই নাছিলোঁ, এইকেইটা গিফ্ট দিলোঁ। আৰু এইবিলাক মাৰ আগৰে ফুল ইয়াতে থৈ দিছে কিছুমান এনেকৈ। এইফালে আমলখি গছজোপা আছে, আমলখি পুৰা লাগি আছে, ঘৰলৈ লৈ যাব লাগিব কেইটামান। আৰু আহিছোঁ এতিয়া কিটচেন গাৰ্ডেনলৈ। এইবিলাক মৰিচা শাক, আৰু এইফালে পালেং আছে, বিলাহী আছে, তাৰপিছত বন্ধাকবি লাগি আছে, বিলাহী আছে। বন্ধাকবিবিলাকৰ বান্ধ লৈছে আৰু জাষ্ট। আৰু ওলকবি আছে, খাব হোৱাই নাই আৰু, বিহুত মাঘ বিহুত আৰম্ভ কৰিব লাগিব। এইফালে সৰু সৰুকৈ এইবিলাক লাগিছে আৰু, দেখিছেনে ওলকবিবিলাক পূৰত হোৱা নাই পূৰাকৈ। আৰু এইফালে লাই শাকবিলাক ৰুই দিছে, এইফালে ধনিয়া, এইখিনি এইদৰে কিছুমান সৰু সৰুকৈ মায়ে ঘৰত খাব পৰাকৈ কৰি লৈছে। আৰু এইফালে বিলাহীও লগা আৰম্ভ হৈছে। আৰু শেষত আপোনালোকক মোৰ মা দেউতাক এবাৰ দেখুৱাইছোঁ। এয়া মোৰ মা আৰু দেউতা, আৰু মা দেউতাই ফুলনিখন ইমান ধুনীয়াকৈ যিহেতু বনাইছে, সেইকাৰণে মই আপোনালোকক মা দেউতাৰ লগতো চিনাকি কৰি দিলোঁ। আৰু আজিৰ ভিডিঅ'টোত বিশেষ নাই, আপোনালোকৰ লগত ফুলনিখন শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব। থেংক ইউ এভৰিওৱান। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ এভৰিওৱান।